এভরিওয়ান, এটা নতুন দিনের একটা নতুন ব্লগলে আপনার সকলকে স্বাগতম জানাইছো। একদম রাতেপা হয়ে আছে, ঠান্ডা ঠান্ডা লেগে আছে। মো বহুতে সুধি আসলে যে বা তুমি রাতেপা কেটা বজাত উঠা? রাতেপা মূর হয়েছে কোনো ফিক্সড টাইম নাইকিয়া, মানে কেতিয়া ছটাত উঠো, কেতিয়া সাড়ে ছটা, কেতিয়া সাতটা, 7:30 ভিতর উঠি যাও বারো। যেটা বেশি কাম থাকে সেদিন সোনকালে উঠো, কারণ পাকঘর কামবলিয়া হয় নয়, নীর উঠার আগতে এটলিস্ট মানে আজরি হয়ে যাওয়াকে করো। আর এটা হয়েছে আজি মানে উঠিছো সোনকালে, কারণ কালি যে ফুলপুলিখিনি আনিছিল সেইখিন ফুলের পুলিটা লগা নহলে কালি সময় নেপালো লগাব কারণে, ভাবিছিল পিছবেলা লগাম বলে, কিন্তু পিছবেলালে সময় নহলে, নীর কালি সোনকালে উঠি দিলে। এই কারণে এটা নীর শুয়ে আছে দেউতাকর লগত, রাতেপা সময় হয়েছে এটা সাতটা বাজিছে আর, গতি মানে ভাবিছো মানে পটাপট বেশি দিন লাগে, আধা ঘন্টামান লাগবে, মই ফুলের পুলিকিটা আজি প্রথমতে লগাই লো নাকি কয় বলক লগাই লো। হ্যান্ডগ্লাভ খুলি মেলি লৈছো, কারণ কেতিয়াবা কিছু ওলাই যে কিছু ওলালে বড় ভয় লাগে। আয়া রিম্পা, চিটা চিটা কর, চিটা চিটা চশমাতনাত ব্যস্ত, মোৰ ৰাতিপুৱা ফুল চুল লগোৱা হৈ গ'ল, গা ধুলো, তাৰপিছত লেতেৰা হেতেৰা কাৰণে ই শুই থাকোঁতে, তাৰপিছত তেওঁ উঠিলে ব্ৰেকফাষ্ট কৰিলে, এতিয়া মা আহিছে কাৰণ জলফাই আনিছিল ন কালি, জলফাই আচাৰখিনি বনাব লাগিব, আপোনালোকেও বহুতে লিখি আছিলে টিপছবোৰ আচাৰ বনোৱাৰ, আৰু মায়েও কৈ থৈছে, মায়ে একদম ইজিকে কৈছে, প্ৰথমতে জলফাইখিনি বইল কৰি লওঁ, বইল কৰি পেলাই জলকীয়া অকণ দি পেলাই, হালি অকণ দি পেলাই, ৰ'দত দি দে, জলকীয়া গুড়ি, জলকীয়া গুড়ি আছে যদি, নিমখ, নিমখটো সিজাওঁতে মই দি দিওঁ, নহ'লে পাছত দি দিলেও হ'ল। ঠিক আছে, এতিয়া মায়ে শুকালে, এও মা পাঁচফোৰণ যে আছে যোনটো পাঁচফোৰণ চফ, এইবিলাক জিৰা চিৰা যি আছে চব শুকানে শুকানে ভাজিবি কেৰাহীত, ভাজি পেলাই হেৰি দি দিবি, মিক্সিত গুড়ি কৰি দিবি, মিক্সিত পুৰা গুড়ি কৰিব নালাগে, আধা গুড়ি গুড়ি কৰি পেলাই জলফাইখিনি তেলত জলফাইখিনি দিলি না, দি পেলাই সেই গুড়িখিনি দি দিলি, তাক দিল দি মই কেঁচা কিনি দিওঁ, মনত নাথাকিলে বিলো চাই চাই ল'ব লাগিব, আগতে প্ৰথমতে মই বইলে কৰি লওঁ জলফাইখিনি, এতিয়া মায়ে হেনো তাক লৈ যায়, কাৰণ ৱাকাৰখন ওপৰত থাকি আহিলে, এতিয়া খোজকাওঁ, সেইখিনি সময় এতিয়া মই জলফাই বইল কৰিলোঁ, আৰু আজি অকণমান কামৰ পৰা আজৰি, কাৰণ আজি ভাত বনাব নালাগে, আজি আমাৰ ভাতখন নিমন্ত্ৰণ আছে ন, আজি আমাৰ ভাতখন নিমন্ত্ৰণ আছে, আজি মনৰ বাৰ্থডে ন, মোৰ মন মামাৰ বাৰ্থডে, যাম যাম যাম, তেওঁতে ৰবলৈ সময় নাই, বাই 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 কৰি, বাই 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 দিয়া, বাই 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 দিয়া, দিলে বাই বাই দিলে। জলফাই বইল হৈ গ'ল, এতিয়া তাত দিম অকণমান পানীটো টুকিলোৱাৰ পিছত তাত দিছোঁ অকণমান হালধি আৰু অকণমান জলকীয়া গুড়ি, এইখিনি ভালকৈ সানি ৰ'দত থৈ দিম। যিহেতুকে মোৰ ঘৰটো আপোনালোকে দেখিয়ে আছে, বেলকনি যিখন ডাঙৰ বেলকনি তাত ৰ'দ নপৰে, এইফালে যিখন বেলকনি ৰ'দ পৰে সেইখনত একদম অকণমানি, সেইকাৰণে ভাবিছোঁ এইখন ওপৰত বাহঁতৰ ইমান ডাঙৰ ছাদখন আছেই যেতিয়া, টেৰেছখনতে দি থৈ আহোঁগৈ, আৰু লগতে নীৰকো লৈ আহোঁ, কাৰণ গা ধুই ওলাব লাগিব, এতিয়া দেৰি হ'লে দিগদাৰ হ'ব, চাৰে বাৰটা এটা বজাৰ ভিতৰত খুৰা ঘৰত যাব লাগিব, সেইকাৰণে এইখিনিও দি আহোঁ, নীৰকো লৈ আহোঁ বোলো। ইমান ভাল পায় মোৰ চেনেল আজি ধুই থৈছোঁ, সেইকাৰণে মই তেওঁকো ধান্দা, তেওঁ খালি চেনেলত ধান্দা, আৰু ভাবিছোঁ ইমান দিনে ৰ'দ দি আছে, মই ভাবিছিলোঁ কি তললে লৈ যাওঁ বুলি ভাবিছোঁ গা ধুৱাবলৈ, চব যা যোগাৰ কৰি থৈ আহিছিলোঁ, ইয়াতে গা ধুৱাই দিওঁ নেকি ন, কাৰণ তাৰ চৰিয়াটো ইয়াতে আছে, খালি অনা চৰিয়া এটা থাকিব, মাইনাৰ কাপোৰকেইটা লৈ আহোঁ, ইয়াতে গাঁত ধুৱাই দিওঁ তাক।
নিৰচুলিত কি তেল লগাও বুলি নিৰচুলিত মই হিমালয়াৰ বেবি হেয়াৰ অইলটো লগাও আৰু মই বহুত আগতে লগাই নথওঁ হা এতিয়া তাক যেতিয়া গাধন এতিয়া তাক লগাই দিলোঁ মই অকণমান তেল লগাই পেলাই এই 10-15 মিনিটমান লগালোঁ আৰু 10-15 মিনিটমানৰ পিছত ধুৱাই দিওঁ আৰু শ্বেম্পুটো মই তাৰ জনছনছৰ যিটো শ্বেম্পু সেইটো শ্বেম্পু ইউজ কৰি আছোঁ আৰু আমাৰ ল'ৰা পানীত ফুটিছে এক ভাগিনীয়ে ওলাই আহিছে আমাক বাকীবোৰে এৰি থৈ গুচি গ'ল নিৰে মানে কাপোৰ পিন্ধালে কৈছিলে সি কাপোৰ পিন্ধিলে ভাবে ফুৰিবলৈ যাব লাগে বুলি সেইয়া বাহিৰত ৰৈ আছে ককাক আৰু দেউতাকৰ লগত ৰিম্পা আমি কাপোৰ পিন্ধে পিন্ধে কিবা কিবি কৰোঁতে কৰোঁতে লেট হৈ গ'ল আৰু মোৰ ভোক লাগিছিলে কাৰণে বিস্কুট খাই আছে আৰু আমাৰ লাগে খেলি আছে চাব হা কাম অন মামা বাৰ্থডে হেপি বাৰ্থডে কাৰ চলে কি হল ৰৈ পেলাই গোটেই কেকটো হামলা দিয়ে যে সেইবিলাক নলয় ৰেড ভেলভেট ৰিপ'জৰ হয় মই আজিলৈকে অনা নাইকিয়া এতিয়া নেক্সট টাইম আমাৰ খ্ৰীষ্টমাছ পাৰ্টি আহি আছে নহয় আমাৰ ল'ৰাটো ইমান এক্টিং বাজ হৈছে আজিকালি এখিতাই অহ বুলি কাঢ়ি দেখালে নহয় এতিয়া তাক লাগে সেইটোৱে শিকা শিকে দেখাইছে আৰু মানে মোক ইচাৰ কৰিছে টিভিটো কাৰণে টিভিটো মই পজ কৰি লৈছোঁ কথাখিনি ক'ব কাৰণে ন টিভিটো লগাই দিব লাগে ন এই চকীখনত থাকিলেহে সি যি শান্তিত থাকে মোৰ মানে আজিকালি ভাগৰ লাগি যোৱা হৈছে আপুনি খুৰাটো ঘৰৰ পৰা তাতে আপুনি ঢেপেচকে পৰিছোঁ তাৰপৰা মোৰ ইমান ভাগৰ লাগিলে আহি পেলাই তাত আৰু আজিকালি সি ইমান ধুনীয়া গাত ধৰি পেলাই শুৱে কেতিয়াবা কৈছোঁ বৰ মৰম লাগে তাৰ মাৰ ক'লে কেতিয়াবা বৰ বেছি মৰম লাগে একদম বুকুতে আহি পেলাই সোমাই শুৱে আৰু ইমান ভাল লাগে সেইখিনি সময়ত দিম সেইখিনি সময়ত তাক এৰিবলৈ মন হৈছে ময়ো কেতিয়া টোপনি গুচি যোৱা গমেই নাপাওঁ সেইকাৰণে ভিডিঅ'কেইটা এইকেইদিন দিওঁতে অকণমান দেৰি হৈছে আজিও সেই কৰিহে আছে ভিডিঅ' মানে কালি আপোনালোকে চাগে ভিডিঅ'টো দেৰিকৈ দেখা পাইছে দিম টিভি দিম এতিয়া টিভি লাগে তেখেতক আৰু ন কি চাবা কি চাবা মানে হিয়াবা ক'ত হিয়াবা ক'ত হিয়াবা বৌটো কেনেকে কৰে বৌ
মাকৰ অৱস্থা কৰিছে এইটো ঘৰখনৰ অৱস্থা কৰিছে এইটো গোটেই মুড়ি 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 তেওঁ যিমান ঘূৰে সীতাও পিছফালে ঘূৰিব লাগে সীতাৰ আঁঠুৰা বিষাইছে আৰু মোক কোনোবাই লিখিছিলোঁ যে নিয়ৰ কাৰণে নিকেপ এটা কিনিব সেইকাৰণে আমি নিয়ৰ কাৰণে যে নিকেপ কিনিব লাগিব আৰু তাৰ লগতে সীতাৰ কাৰণেও কিনিব লাগিব কাৰণ নিৰে যিমান দূৰ ঘূৰি ফুৰিব সীতাও ঘূৰি ফুৰিব লাগিব ন হয় নে নহয় আনি হামি কেনেকে মাৰে অ মই কৰিব লাগে এতিয়া মহাকে লগাই আছে হিয়াৰ কাৰণে খ্ৰীষ্টমাছ ট্ৰি নিৰ আইতাকৰ কোচত শুব চেষ্টা কৰি আছে হিয়াই দূৰৰ পৰা ডিৰেকশ্যন দি আছে আৰু সৌখন মোৰ ঊলখন তাতে পৰি আছে গতিকে ময়ো এতিয়া ঊলত ব্যস্ত হওঁগৈ অকণমান আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকল নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু কাইলৈ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই